গালত বিচা, পেটত বিচা, পিঠিটো লেউলেউ বিচা, হাতে ভৰিয়ে সকলোতে কেৱল বিচা, এজন বিচা মানৱ। বিচা দেখিলে ৰব নোৱাৰে এইজন ব্যক্তিয়ে। বিচা যদি বিষাক্ত হয় তেতিয়া তেওঁ আৰু ভাল পায়। গছত বিচা দেখিলেই তেওঁ বুটলি আনে। ওদালগুৰি জিলা টংলাৰ এই বিস্ময় যুৱকজনৰ নাম অজয় বৈশ্য। কেমেৰাৰ সন্মুখতে গছৰ পৰা বিষাক্ত বিচা হাতেৰে বুটলি আনিছে তেওঁ, আৰু তাৰ পিছত দেহত এৰি দিছে কিলকিলাই থকা বিষাক্ত বিচাবোৰ। কিন্তু তথাপি কোনো পাৰ্শ্বক্ৰিয়া নাই। তিনি বছৰ বয়সৰ পৰাই বিচাৰ সৈতে খেলা কৰি আহিছে অসমৰ এইজন বিচা মানৱে। ওদালগুৰিৰ পৰা চিন্ময় দাস, ঈশান নিউজ। হর মুমকিন কোশিশ নাকাম হোনা, হর খুশি সে পেহলে গম আনা, হর ইন্তহা মে রুক জানা, হর উলঝন কো সুলঝানে ওয়ালা এক হি নাম, ভরত রাজ। ফোন নম্বর 9954325775।